Hello guys, মোৰ YouTube চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই বনাম আমৰ আচাৰ, গতিকে ভিডিওটো চাই থাকক। আচাৰ বনাবৰ বাবে মই লৈ লৈছো 1 কেজি পৰিমাণৰ আম আৰু আমখিনি ভালকৈ ধুই পানীবোৰ শুকুৱাই এতিয়া মই এইখিনি কাটি লম। গোটেইখিনি আম কটা হৈ গ'ল আৰু এতিয়া মই ৰ'দত একদিনৰ কাৰণে দি থম। এইবাৰ আমৰ মছলাৰ বাবে মই লৈছো শুকান জলকীয়া, তাৰ পিছতে সৰিয়হ আৰু পাঁচফোৰণ। সকলোখিনি এতিয়া ভালকৈ ভাজি ল'ম অলপ ৰঙচুৱা হোৱাকৈ। মোৰ ওচৰত গোটা ধনিয়া আৰু গোটা জিৰা নথকাৰ বাবে মই গুড়া মছলা ব্যৱহাৰ কৰিছো আৰু এতিয়া মছলাখিনি অলপ ৰঙা হোৱাকৈ ভাজি ল'ম। মছলাখিনি ভাজি হোৱাত মই একেখন কেৰাহীতে মিঠাতেল দি দিছো গৰম হ'বৰ বাবে আৰু এইবাৰ তেলখিনি গৰম হোৱাত ইয়াতে মই এড কৰিম নিমখ আৰু ভালকৈ লৰাই ল'ম নিমখখিনি। তাৰ পিছত ইয়াতে এড কৰিম মই ৰং গুড়া, তেলতে দি দিম। এয়া ৰং গুড়া দি দিলোঁ। এতিয়া এইখিনি ভালকৈ লৰাই ঠাণ্ডা হোৱালৈকে বাট চাম। ভাজি থৈ দিয়া জলকীয়া, পাঁচফোৰণ আৰু সৰিয়হখিনি এতিয়া গুড়ি কৰি ল'ম। আৰু এয়া চাওক, মোৰ আম সম্পূৰ্ণ এদিন ৰ'দত দিয়াৰ পিছত এইবাৰ মই তেলত দি দিম আমখিনি তেলত দি দিলোঁ। আমখিনি অলপ লৰাই এবাৰ ইয়াতে মই ভাজি থোৱা জিৰা গুড়া আৰু ধনিয়া গুড়াখিনি দিলোঁ আৰু জলকীয়া, সৰিয়হ আৰু পাঁচফোৰণ যিখিনি গুড়ি কৰি থৈছিলোঁ সেইখিনি ইয়াতে ঢালি এতিয়া অলপ ভালকৈ লৰাই দিম। সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছত এইবাৰ মই বয়ামত ভৰাই থম। আচাৰখিনি বয়ামত ভৰোৱা হৈ গ'ল আৰু ইয়াতে মই কেইটামান পকা জলকীয়াও দি দিছোঁ। দি এতিয়া মই এসপ্তাহৰ কাৰণে সাফৰখন খুলি ৰ'দত দি দিম। যদি ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।